সমাগত পোহৰ উৎসৱ দীপাৱলী দীপাৱলীক লৈ এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে ভীষণ ব্যস্ততা আৰু এই মুহূৰ্তত উপস্থিত আছোঁ আমি নলবাৰীৰ খাতাৰুপীয়া বাথানত আৰু খাতাৰুপীয়া বাথানতো দেখিবলৈ পোৱা গৈছে দীপাৱলীক লৈ কেইবাটাও পৰিয়ালত এতিয়া ভীষণ ব্যস্ততা কাৰণ এই যি পৰিয়ালকেইটাই আচলতে যে মাটিৰ বিভিন্ন ধৰণৰ সামগ্ৰী তৈয়াৰ কৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে কাৰণ আপোনাৰ মোৰ পদূলি পোহৰাই তোলা আচলতে এইসমূহ মাটিৰ চাকিয়ে আচলতে পোহৰাই তুলিব আৰু যাক লৈ এতিয়া এই অকল যি মৃথিল্পী এনেদৰে এতিয়া ভীষণ ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে আৰু কথা পাতিম তাৰ পূৰ্বে আমি দৃশ্য অংশসমূহ দেখুৱাব বিচাৰিছোঁ কাৰণ চাহ অবিহনে আচলতে বিভিন্ন ধৰণে তেওঁলোকে নিজে ঘৰতে প্ৰস্তুত কৰা চাহৰে এতিয়া তেওঁলোকে চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে আৰু সহযোগে পৰিৱেশটো দেখুৱাব সমান্তৰালভাৱে কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে আমি কিছু দৃশ্য দেখুৱাব বিচাৰিছোঁ উল্লেখ কৰিব বিচাৰিছোঁ চাওক পোহৰ উৎসৱ দীপাৱলীৰ বাবে এতিয়া এই অঞ্চলটোত আচলতে হাজাৰ হাজাৰ চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে আৰু বংশাণু ক্ৰমিকভাৱে এওঁলোকে আচলতে মাটিৰ ছাতি তৈয়াৰ কৰি আহিছে আৰু কথা পাতিম বাইদেউ আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ কেতিয়াৰ পৰা আপুনি চাকি বনাই আছে মই ইয়াত বিয়া হৈ অহাৰ পৰা বনাই আছোঁ কিমান বছৰ ধৰি দহ বছৰ হ'ল এইবেলি দীপাৱলী আহিছে যিহেতু সমাগত দীপাৱলী কেনেধৰণৰ ব্যস্ততা কেনেকুৱা ব্যস্ততা বহুতে নিশ্চিতভাৱে অন্য কেইবাগৰাকীও মহিলা আছে মই কথা পাতিম বাইদেউ আপোনাৰ ওচৰত অকণমান আহিছোঁ ব্যস্ততা কেনেকুৱা ব্যস্ত হৈ থকা দেখিছোঁ কেনেধৰণৰ মানে ছাতি দিব পৰা নাই গ্ৰাহক আছে কিন্তু আমি ছাতি দিব পৰা নাই কিমানমান এইবেলি আপোনালোকে চাকি তৈয়াৰ কৰিছে ছাতি বনাইছোঁ বিশ হাজাৰমান বনালোঁ আৰু দহ হাজাৰমান বনাব লাগিব আপোনালোকৰ ইয়াত কিমানমান মানুহে এই কামৰ লগত ব্যস্ত হৈছে বাইছঘৰ ঘৰ আছে আমাৰ ইয়াতে বাইছঘৰ পৰিয়ালে প্ৰতিবছৰে বনায় বনা যায় বংশানুক্ৰমিকভাৱে আপোনালোকে বনাই আছে বনাই ইয়াৰ চাহিদা কেনেকুৱা দাম কেনেকুৱা এক হাজাৰত চাৰে তিনিশ পূৰ্বৰ তুলনাত আপোনালোকৰ চাকি বিক্ৰী বৃদ্ধি হৈছে নে কমিছে আগতকৈ বাঢ়িছে কিন্তু শেহতীয়া সময়ছোৱাত যদি চাবলৈ যায় বাইদেউ চাওক ৰঙা লাইট বিভিন্ন ধৰণৰ আলোকৰে আচলতে প্ৰভাৱিত কৰা দেখিবলৈ পোৱা যায় কিন্তু ছাতিৰ বজাৰত সেইবোৰ লাইটে কিবা কমাইছে বুলি ভাবে নেকি আপোনালোকে দিব পৰা নাই এইসমূহ সামগ্ৰী ক'ৰ পৰা আনে আমি জানৰ পৰা অনা যায় আপোনালোকৰ যি আচলতে চাক অবিহনে আচলতে আপোনাৰ নিজে ঘৰতে তৈয়াৰ কৰি লৈছে এনেদৰে তৈয়াৰ কৰি বনাইছে চৰকাৰীভাৱে কিবা পাইছে নে নাই চৰকাৰীভাৱে একো দিয়া নাই ধন্যবাদ জনাইছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ কেনে ব্যস্ততা কেনে এতিয়া বিভিন্ন জেগাত গোটাই যায় এই বস্তুবিলাক পাইকাৰী আহি যায় আহি লৈ ইয়াৰ পৰা লৈ যাই ফেলে আপোনাৰ বেলেগ বেলেগ জেগাত বিক্ৰী কৰিব আপোনালোকৰ গাঁৱত এইবাৰ কিমান বনাইছে বহুত হিচাপ নাই মাটিৰ বাচনসমূহ বনাবলৈ যি আছে চাকৰ ব্যৱস্থা আপোনালোকে কেতিয়াবা এই বিষয়ত আবেদন নিবেদন কৰিছে নে চাকৰ লাগে এখন কেতিয়াবা চৰকাৰক কৈছে নে নাই বহুত কোৱা গৈছে আৰু কি কি বনাই মাটি দিছে এই সেইটো চুপাত এই যি পথাৰত যি ঘৰ কেইটা মাৰিছে সেইকেইটা দিছে কিন্তু আমাৰ বেলেগ চিষ্টেম তাৰ আমাৰ সেই চিষ্টেমত আমাৰ ঘৰ নচলে আৰু আমি ঘৰত বনাইছোঁ মানে আমাৰ ঘৰখনৰ কামো চলিছে আৰু বস্তুও হেৰি হৈছে তৈয়াৰ হৈছে চাহিদা হৈছে কিন্তু তাত বনাব গ'লে আমি ঘৰটোৰ ল'ৰা ছোৱালীক এৰি যাব লাগে ৰন্ধা বঢ়াৰ কথা আছে কানি কাপোৰ ধোৱা মেলা কথা আছে আৰু তাত বনাব লাগে কিবা বেলেগ বেলেগ মাটি এই বেলেগ কিবা সঁচা আছে সেই মাটি চাকি নবনাওঁ মই ডাঙৰ সাজে বনাম কলা বনাওঁ চৰু বনাওঁ পাইলা বনাওঁ এই যে এনে হেৰি বনাওঁ এই ধূনাৰ বাচন বনাওঁ ঘট বনাওঁ এইবোৰ বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ মাটিবিলাক কৰিব মানে এটা খানা খুন্দা জান বুলি এটা নদী আছে সেই নদী যাৰ পৰা কাটি আৰু কি হীৰা মাটিটো কিন্তু হেৰি এই দীপৰ বিলৰ মাটি যিটো হীৰা মাটি আমি ডাঙৰ ডাঙৰ বাচন বনাওঁ সেইটো দীপৰ বিলৰ মাটি এক গাড়ী মাটি হ'লে 20,000 খৰচ হ'ব তাৰ মাজতে আপোনালোকে এনেদৰে চলাই আছে তাৰ মাজতে এনেকৈ চলি আছে নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ আৰু মই পুনৰ উল্লেখ কৰিছোঁ যিহেতু সমাগত পোহৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীক লৈ এতিয়া নলবাৰী বিভিন্ন প্ৰান্তৰ লগতে আচলতে নলবাৰী যি খাতাৰুপীয়া বাথানতো কেইবাটাও পৰিয়ালে বংশানুক্ৰমিকভাৱে প্ৰতি বছৰে মাটিৰ বিভিন্ন সাজ তৈয়াৰ কৰি আহিছে আৰু এইবেলিও তেওঁলোকে দুগুণ উৎসাহেৰে আচলতে মাটিৰ বিভিন্ন চাকিকে ধৰি বিভিন্ন সামগ্ৰী তৈয়াৰ কৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।